তেওঁলোকে কৈছিলে যে ৰাজহুৱা যিবিলাক স্থান লাইট পোষ্ট ডিভাইডাৰ এইবিলাকত পোষ্টাৰিং কৰিব নোৱাৰিব ফ্লেগ বান্ধিব নোৱাৰিব আপুনি গুৱাহাটীত চাব আপোনালোকে বিজেপিৰ ফ্লেগ আৰু পোষ্টাৰেৰে গোটেই ডিভাইডাৰ আৰু লাইট পোষ্ট প্ৰায় ভৰ্তি হৈ আছে একো ব্যৱস্থা হোৱা নাই এটা খালী প্লট আছিলে তাত মাটিৰ মালিকৰ পৰা এন অ' চি লৈ তেওঁ তাত এটা অফিচ কৰিছিলে টেণ্ট হাউচৰ মানুহে টেণ্ট লগাই এটা সৰু কোঠা এটা ব্যৱস্থা কৰি লৈছিল ৰাতি 7:30 বজাত বিজেপিৰ গুণ্ডা বাহিনী আহি তেওঁ নথকা অৱস্থাত সেই টেণ্ট হাউচৰ মালিক আৰু মাটিৰ মালিকক ভাবুকি দিছে আৰু অফিচত যিকেইজন কৰ্মকৰ্তা আছিল তেওঁলোকক ভাবুকি দিছে যে যদি 24 ঘণ্টাৰ ভিতৰত অফিচ তাৰ পৰা উঠাই নিনিয়ে টেণ্ট হাউচৰ মানুহে টেণ্টৰ গোটেই আচবাববিলাক খালী কৰি নিনিয়ে আৰু মাটিৰ মালিকে যদি এওঁৰ অফিচটো তাৰ পৰা উৎখাত নকৰে তেতিয়াহ'লে ভয়ানক পৰিস্থিতিৰ সন্মুখীন হ'ব মই আকৌ কৈছোঁ ভয়ানক পৰিস্থিতিৰ সন্মুখীন হ'ব ডাইৰেক্ট কনচিকুৱেঞ্চেছ ফেচ কৰিব লাগিব বুলি ভাবুকি দিছে বিজেপি নকৰিলে বিজেপিৰ প্ৰাৰ্থীক সমৰ্থন নকৰিলে বিজেপিৰ গোলামী নকৰিলে হিতাধিকাৰী আঁচনিৰ বাবে যোগ্য নহয় নেকি নাগৰিক তেখেতে এজন আমাৰ প্ৰাৰ্থী নহয় কংগ্ৰেছ নহয় কিন্তু আমাৰ কথা হ'ল যে মৌলিক অধিকাৰ আছে যিকোনো মানুহৰ ভাৰতীয় নাগৰিকৰ নিৰ্বাচন খেলিব পাৰে সেইটো কংগ্ৰেছ নহ'লেও নিৰ্দলীয় তেওঁ আৰু এই মহিলাগৰাকীয়ে সমৰ্থন কৰিছে নিজৰ ভায়েকক আৰু এওঁলোকে কৈছে তোমাৰ অৰুণোদয় আঁচনি কৰ্তন কৰা হৈছে এইটো কি চলিছে এইটো কি চলিছে নিকা সুস্থ নিৰপেক্ষ নিৰ্বাচনৰ নামত নিৰ্বাচনী আয়োগে চকু মুদা কুলিৰ ভাও কিয় ধৰি আছে কংগ্ৰেছে বা অন্য বিৰোধী দলে কৰিলে তেওঁলোকে লগে লগে চমন ইছ্যু কৰিব ভাঙিব পোষ্টাৰ উঠাই নিব আৰু বিজেপিয়ে কৰিলে একো কৰিব নোৱাৰে নকৰে তাৰমানে নিৰ্বাচন আয়োগ কি বিজেপিৰ এটা সংস্থা হ'ল নেকি হিমন্ত বিশ্ব শৰ্মাই তেওঁৰ সমষ্টিৰ অন্তৰ্গত ৱাৰ্ডবিলাকত সম্পূৰ্ণ একপক্ষীয়ভাৱে দাদাগিৰি চলাইছে তেওঁৰ চালা চামুণ্ডাক লৈ ভাবুকি দিছে মানুহক কেণ্ডিডেটসকলক ভাবুকি দি আমাৰ 3জনক উইথড্ৰ কৰালে 59জনৰ ভিতৰত 3জনক উইথড্ৰ কৰালে আৰু 2জনক ভাবুকি দিছিলে তেওঁলোকে অলপ পিঠ থকা মানুহ সাহস থকা মানুহ কাৰণে উইথড্ৰ কৰাব নোৱাৰিলে তে এইবিলাক কি চলিছে যদি তেওঁলোকৰ ইমানেই তেওঁলোক আত্মবিশ্বাসী তেওঁলোকে যদি ইমান ৰাইজৰ কাৰণে কাম কৰিছে তেতিয়াহ'লে ভয় ভাবুকি দি কেণ্ডিডেটক এইধৰণে নিৰ্বাচনী ৰণক্ষেত্ৰৰ পৰা আঁতৰাবৰ কাৰণে কি কাৰণে ষড়যন্ত্ৰ কৰিছে এতিয়া আমাৰ কথাটো হ'ল যে হিতাধিকাৰী আঁচনি বিজেপিৰ নেকি বিজেপি নকৰিলে বিজেপিৰ প্ৰাৰ্থীক সমৰ্থন নকৰিলে বিজেপিৰ গোলামী নকৰিলে হিতাধিকাৰী আঁচনিৰ বাবে যোগ্য নহয় নেকি নাগৰিক তেখেতে এজন আমাৰ প্ৰাৰ্থী নহয় কংগ্ৰেছ নহয় কিন্তু আমাৰ কথা হ'ল যে মৌলিক অধিকাৰ আছে যিকোনো মানুহৰ ভাৰতীয় নাগৰিকৰ নিৰ্বাচন খেলিব পাৰে সেইটো কংগ্ৰেছ নহ'লেও নিৰ্দলীয় তেওঁ আৰু এই মহিলাগৰাকীয়ে সমৰ্থন কৰিছে নিজৰ ভায়েকক আৰু এওঁলোকে কৈছে তোমাৰ অৰুণোদয় আঁচনি কৰ্তন কৰা হৈছে এইটো কি চলিছে আমি যদি সুবিচাৰ নাপাওঁ যদি বিজেপি কৰি থাকে প্ৰশাসনে নিৰ্বাচন আয়োগে ৰাজ্যিক নিৰ্বাচন আয়োগে ৰিটাৰ্ণিং বিষয়ে তেতিয়া আমাৰ কি ৰাস্তা আছে আমি ওপৰলৈ যাম মানে আমি কেন্দ্ৰীয় নিৰ্বাচন আয়োগলৈ যাম প্ৰয়োজন হ'লে তাতকৈ আইনৰ কাষ চাপিম দৰকাৰ হ'লে কোৰ্টলৈ যাম আমিতো আৰু হাত দাঙি দিব নোৱাৰোঁ আৰু আমি আইন হাতত তুলি ল'ব নোৱাৰোঁ নিজেই তেওঁলোকে পাৰে ক্ষমতা আছে বলিয়ান হৈ পৰিছে পইচা বিলাইছে চাৰিওফালে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত